ভয়ংকর রেল দুর্ঘটনা। নমস্কার, এটি বাতৰিলৈ আপোনাক স্বাগতম। স্টুডিওত মই প্ৰাঞ্জল। শিলিগুড়ি ট্ৰেজেডিৰ পিছতে 19খন ৰেল বাতিল কৰা হৈছে। নিউ জলপাইগুড়ি, শিলিগুড়ি, বাগডোগরা আৰু আলুৱাবাৰী পথত বাতিল হৈছে ৰেল চলাচল। বাতিল কৰা হৈছে 19602 নিউ জলপাইগুড়ি উদয়পুৰ চিটি উইকলি এক্সপ্ৰেছ, 20503 ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছ, 12423 ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছ, 01666 আগৰতলা ৰাণী কমলাপতি বিশেষ ৰেল, 12377 শিয়ালদহ নিউ আলিপুৰদুৱাৰ পদাতিক এক্সপ্ৰেছ, 06105 নাগাৰকইল জংচন ডিব্ৰুগড় বিশেষ ৰেল, 20506 নিউ দিল্লী ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ, 12424 নিউ দিল্লী ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ, 22301 হাওৰা নিউ জলপাইগুড়ি বন্দে ভাৰত এক্সপ্ৰেছ, 12346 গুৱাহাটী হাওৰা শৰাইঘাট এক্সপ্ৰেছ, 12505 কামাখ্যা আনন্দ বিহাৰ নৰ্থ ইষ্ট এক্সপ্ৰেছ, 12510 গুৱাহাটী বেংগালুৰু এক্সপ্ৰেছ, 22302 নিউ জলপাইগুড়ি হাওৰা বন্দে ভাৰত এক্সপ্ৰেছ, 15620 কামাখ্যা গয়া এক্সপ্ৰেছ, 15962 ডিব্ৰুগড় হাওৰা কামৰূপ এক্সপ্ৰেছ, 15636 গুৱাহাটী উখা এক্সপ্ৰেছ, 15930 নিউ তিনিচুকীয়া তাম্বাৰম এক্সপ্ৰেছ, 13148 বামনহাট শিয়ালদাহ উত্তৰবংগ এক্সপ্ৰেছ, 22504 ডিব্ৰুগড় কন্যাকুমাৰী এক্সপ্ৰেছ বাতিল হৈছে। মুঠতে 19খন ৰেল বাতিল কৰা হৈছে। এই ট্ৰেজেডিৰ পাছতে 19খন ৰেল বাতিল কৰা হৈছে। শিলিগুৰিত যি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল, তাৰ পাছতে এইকেইখন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। ইতিমধ্যে আমি গোটেইখিনি তথ্য সহকাৰে আপোনালোকৰ সন্মুখত উপস্থাপনো কৰি আছোঁ, লগতে জনায়ো আছোঁ। নিউ জলপাইগুড়ি, শিলিগুড়ি, বাগডোগরা আৰু আলুৱাবাৰী পথত বাতিল হৈছে ৰেলৰ চলাচল। আমি আকৌ এবাৰ কৈ দিছোঁ, বাতিল কৰা হৈছে 19602 নিউ জলপাইগুড়ি উদয়পুৰ চিটি উইকলি এক্সপ্ৰেছ, 20503 ডিব্ৰুগড় নিউ দিল্লী। ডর গে বচ্চে থে, বচ্চো কো পকড় লিয়ে হম লোগো নে, দো তিন ঝটকে এসে আয়ে হ্যায় জি। তো আপ লোগ কে মানে আগে কে ডিব্বে মে থে? নেই নেই, হম লোগ মতলব 4 মে থে, লাস্ট মেই থে, হামারা ওই 66 67 68 হামারা সিট নাম্বার থা জি। तो इसके मैंने पीछे से जो पीछे से हुआ जी, धक्का हुआ है हमारे आगे वाली सीट में, मतलब दो सीट आगे तो वो इतनी जोर से गिरे, उनके सर में चोट भी लग गई है, बहुत ही जोर से झटका हुआ है। ऐसे अब ये तो भाई मुझे लग रहा है कि अब रेलवे वाले कुछ गड़बड़ी है, सिग्नल नहीं मिला और पीछे से मालगाड़ी का आना, अब ये एक ही लाइन में दो गाड़ी कैसे आ सकती है? तो ये हम कैसे बताएं, ये तो रेलवे वाली गड़बड़ी हो सकती है ना, तो उन्होंने सिग्नल सही नहीं दिया, एक ट्रेन जा रही है पैसेंजर वाली और ऊपर से मालगाड़ी उसी ट्रैक पे आ गई, कैसे आ गई? हम लोग जैसे कि चलता है पहले से पता लग जाता है, तो इसमें ऐसा कुछ हुआ नहीं क्या? मालूम नहीं, उन्हें पता चला कि नहीं चला। पीछे तो जो हादसा हुआ है, जो लोग गए हैं तो उनकी तो मैं बता नहीं सकती क्या हालत हुई होगी। तो आप लोग वहाँ पे थे, मैंने वहाँ का माहौल कैसा था, कितना आदमी अभी तक? अरे हमारे बच्चे थे, घबराने लगे, रोने लगे, हम लोग एकदम परेशान हो गए, लगा कि पता नहीं क्या होने वाला है अभी। लेकिन थे डिब्बे में दो चार लोग, बोले घबराइए नहीं, बैठिए कुछ हो, मतलब रेलवे के तरफ से आप लोगों को कोई, मैंने जो ये घटना होने के बाद जी, मान लीजिए कि आप लोगों को सुरक्षित स्थानों में पहुंचाया जाए, ऐसा कुछ कार्रवाई किया गया हुआ? नहीं भाई, मतलब टाइम तो लगा है, लेकिन मतलब अब हम लोग जा रहे हैं, यही लग रहा था कि जा नहीं पाएंगे घर, लेकिन ठीक है। कहाँ जाने वाले हैं? हम लोग तो कोलकाता जाएंगे। आपका नाम? मेरा नाम अनीता। यहाँ पे लाए ना अभी वहाँ से रंगाबाड़ी, जहाँ पे एक्सीडेंट हुआ वहाँ से तो यहाँ तक लाया क्या? नहीं, हम नहीं लेके आए, तो वो रिलीफ दूसरा क्रू था, हम मेरा चार्ज नहीं था। तो आप है ना ट्रेन में? नहीं नहीं, हम रिलीफ है, तो जा रहे हैं स्पेयर। अच्छा, ये गाड़ी को लेके जा रहे हैं, जितना मैंने अच्छा डिब्बा था उसको लेके आप कोलकाता जा रहे हैं क्या? नहीं, ये नहीं बोल पाएंगे, वो एडमिनिस्ट्रेशन बता पाएगा क्या। बहुत ही कैजुअल्टी, बहुत ही भयावह घटना है, इसके लिए हम लोग कुछ भी नहीं। नहीं सर, नहीं सर, इसका अब जानकारी आपको बाद में दिया जाएगा। बात है कि ये तो अभी आलुवाबरी आ चुकी है, आ चुकी है। हाँ, हम लोग का जो काम है, जो दायित्व है, रेस्पॉन्सिबिलिटी है, हम लोग उसको निभा रहे हैं। हाँ, इसको सेफली अब आगे ठीक से गाड़ी चले, इसकी पूरी हम लोग जिम्मेदारी। यहाँ पे कितना देर रुकेगी सर ये? इसका जब तक हम लोग को जरूरत, जब भी पैसेंजर्स को खाना हम लोग दे रहे हैं, यहाँ पे कुछ वॉलंटियर्स बाहर से भी आए हैं, वो दे रहे हैं, एडमिनिस्ट्रेशन की तरफ से दिया जा रहा है, जिसको जो उन लोग को मिल जाएगा उसका हम लोग। उसके बाद ही ये गाड़ी तो मूव करेगी, मूव करेगी थोड़ी देर में, मूव करेगी। हाँ, ठीक है।
आपका शुभ नाम सर? हम लोग ऑथराइज नहीं, हम लोग ये कैमरा मेरा नाम है असिस्टेंट मास्टर है हम लोग सुलिप्त कुंडो। অতি ভয়ংকৰ এখন মালবাহী ৰেলে কাঞ্চনজংঘা এক্সপ্ৰেছক মহতিয়া লৈ গ'ল। ঘটনা সংঘটিত হ'ল শিলিগুৰিত আৰু এই কাঞ্চনজংঘা এক্সপ্ৰেছখন কালি নিশা 11:45 গুৱাহাটীৰ পল্টন বজাৰৰ পৰা গৈছিল শিয়ালদা অভিমুখে। যিহেতু এই কাঞ্চনজংঘা এক্সপ্ৰেছ আগৰতলাৰ পৰা শিয়ালদাহলৈকে যায় আৰু তাত ছিগনেলৰ বাবে ৰেলখন ৰৈছিল, কিন্তু মালবাহী ৰেলখনে এতিয়া ছিগনেল পালে নে নাপালে তাক লৈ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে। কিন্তু তীব্ৰ গতিত আহি মালবাহী ৰেলখনে কাঞ্চনজংঘা এক্সপ্ৰেছক মহতিয়াই লৈ গ'ল। ইতিমধ্যে সেই মালবাহী ৰেলখনৰ পাইলট আৰু কো পাইলটৰ মৃত্যু হৈছে। সমান্তৰালভাৱে কাঞ্চনজংঘা এক্সপ্ৰেছৰ 13জন যাত্ৰীৰ মৃত্যু হোৱাৰ খবৰ আহিছে। মুঠ 15জন যাত্ৰী মৃত্যুমুখত পৰিছে কাঞ্চনজংঘাৰ 13জন আৰু মালবাহী ৰেলখনৰ পাইলট আৰু কো পাইলট 2জন। এক অতি শোকাবহ ৰেল দুৰ্ঘটনা শিলিগুৰি ট্ৰেজেডিৰ পিছতে 19খন ৰেল বাতিল কৰা হৈছে। ইতিমধ্যে আমি আপোনালোকক গ্ৰাফিক্সৰ ওপৰত দেখুৱাই আছোঁ কি কি ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। নিউ জলপাইগুৰি, শিলিগুৰি, বাগডোগৰা আৰু আলুৱাবাৰী পথত বাতিল হৈছে ৰেল চলাচল। বাতিল কৰা হৈছে 1906-02 নিউ জলপাইগুৰি উদয়পুৰ চিটি উইকলী এক্সপ্ৰেছ, 20503 ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছ, 12423 ডিব্ৰুগড় নিউ দিল্লী ৰাজধানী এক্সপ্ৰেছ, 01666 আগৰতলা ৰাণী কমলাপতি বিশেষ ৰেল, 12377 শিয়ালদহ নিউ আলিপুৰদুৱাৰ পদাতিক এক্সপ্ৰেছ, 06105 নাগৰকইল জংচন ডিব্ৰুগড় বিশেষ ৰেল, 20506 নিউ দিল্লী ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ, 12424 নিউ দিল্লী ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ, 22301 হাওৰা নিউ জলপাইগুৰি বন্দে ভাৰত এক্সপ্ৰেছ, 12346 গুৱাহাটী হাওৰা শৰাইঘাট এক্সপ্ৰেছ, 12505 কামাখ্যা আনন্দ বিহাৰ নৰ্থ ইষ্ট এক্সপ্ৰেছ, 12510 গুৱাহাটী বেংগালুৰু এক্সপ্ৰেছ, 22302 নিউ জলপাইগুৰি হাওৰা বন্দে ভাৰত এক্সপ্ৰেছ, 15620 কামাখ্যা গয়া এক্সপ্ৰেছ, 15962 ডিব্ৰুগড় হাওৰা কামৰূপ এক্সপ্ৰেছ, 15636 গুৱাহাটী ওখা এক্সপ্ৰেছ, 15930 নিউ তিনিচুকীয়া তাম্বাৰম এক্সপ্ৰেছ, 13148 বামনহাট শিয়ালদহ উত্তৰবংগ এক্সপ্ৰেছ, 22504 ডিব্ৰুগড় কন্যাকুমাৰী এক্সপ্ৰেছ। এইসমূহ ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে। মুঠ 19খন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে এই পথছোৱাৰে। আৰু কেনেধৰণে এই ৰেল দুৰ্ঘটনা সংঘটিত হ'ল তাৰে কিছু আমি ছবি আপোনালোকক দেখুৱাই আছোঁ। সমান্তৰালভাৱে উদ্ধাৰ অভিযানৰ সেই দৃশ্যবোৰ আপোনালোকে ইতিমধ্যে দেখা পাইছে আৰু হাহাকাৰ হৈছিল যাত্ৰীসকলৰ সেই দৃশ্যবোৰ দেখিবলৈ পোৱা গৈছিল। আনফালে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱ যিহেতু সেই স্থানলৈ বাইকত গৈছিল, তাৰপাছত পদব্ৰজে আগবাঢ়িব লগা হৈছিল, সেই দৃশ্যও দেখুৱাই আছোঁ। স্থানীয় একাংশ লোকৰ বাইকত উঠি যাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱ। আৰু সমান্তৰালভাৱে আমি আন এখন পৰ্দাত দেখুৱাই আছোঁ উদ্ধাৰ অভিযানৰ সময়ৰ সেই মুহূৰ্তৰ দৃশ্য। এতিয়ালৈকে 15জনৰ মৃত্যুৰ খবৰ, 13জন কাঞ্চনজংঘা এক্সপ্ৰেছৰ যাত্ৰী আৰু মালবাহী ৰেলখনৰ পাইলট আৰু কো পাইলট দুয়োৰে মৃত্যু হৈছে। মানৱীয় ভুল নে আন কিবা কাৰণ এতিয়াও স্পষ্ট হোৱা নাই, কিন্তু তাত ছিগনেল যিহেতু দিয়াও হৈছিল, ৰেড লাইট জ্বলি আছিল আৰু যিহেতু পোনপটীয়াকৈ ছেটেলাইট ছিগনেল ব্যৱস্থা বিকল হৈ আছিল সেয়েহে অন্য ব্যৱস্থাৰে দিয়া হৈছিল ছিগনেল। পেছেঞ্জাৰ ছেফটি কে লিয়ে বহুত বড়া ফোকাস হে, কমপ্লিট ফোকাস হে, জেসা আপনে আপ স্বয়ং জানতে ভি হে। মই ইসকে বারে মে বাদ মে ডিটেইল মে চৰ্চা কৰুঙ্গা, অভি মে জৰা পহলে ৰেস্কিউ অৰ ৰেষ্টোৰেশ্যন অপাৰেশ্যন কা পুৰা जायजा ले लूं और उसके बाद में पेशेंट से मिलने जाऊं। आ जाए उसके बाद में ही कुछ पता चल पाएगा, उससे पहले कुछ भी कहना गलत हो। सर कवर सिस्टम नहीं था। ৰেলমন্ত্ৰীয়ে তদন্তৰ পাছতে সকলো ক'ব পাৰিম বুলি উল্লেখ কৰিছে। সাংবাদিকে সুধিছিল যে প্ৰাইমেৰী কাৰণ কি হ'ব পাৰে, প্ৰাৰম্ভিকভাৱে কি তথ্য জানিব পৰা গৈছে। ৰেলমন্ত্ৰীয়ে অৱশ্যে কোনো ধৰণৰ মন্তব্য নকৰিলে সেই বিষয়টো সন্দৰ্ভত, পৰৱৰ্তী সময়ত জনাম বুলিহে উল্লেখ কৰিলে। কিন্তু তেওঁ পৰ্যবেক্ষণ কৰিলে আৰু তাৰ পৰা এতিয়া যিসকল আবদ্ধ যাত্ৰী তেওঁলোকক উদ্ধাৰো কৰা হৈছে আৰু মৃতদেহসমূহো উদ্ধাৰ কৰা হৈছে। আঘাতপ্ৰাপ্ত লোকসকলকো পৰ্যাপ্ত চিকিৎসাৰ ব্যৱস্থা কৰি দিয়া হৈছে। কিন্তু অতি শোকাবহ এই শোকাবহ ৰেল দুৰ্ঘটনাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গভীৰ শোক প্ৰকাশ কৰিছে, দেশৰ ৰাষ্ট্ৰপতিয়ে গভীৰ শোক প্ৰকাশ কৰিছে, মৃত্যু হোৱা লোকৰ পৰিয়াললৈ 2,00,000 টকাৰ সাহায্য ঘোষণা কৰা হৈছে, আঘাতপ্ৰাপ্তসকললৈ 50,000 টকাৰ সাহায্য ঘোষণা কৰা হৈছে। এনেধৰণে সাহায্যৰ কথা ঘোষণা কৰিছে এক্স মাধ্যমযোগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিছু ভাষ্যও আছে, শুনাই লৈছোঁ।
উদ্ধার কার্যের কাজ চলছে। রাজ্য প্রশাসনের পক্ষ থেকে, দার্জিলিং জেলা প্রশাসনের পক্ষ থেকে উদ্ধার কার্যে নেমেছে। পুলিশ প্রশাসনের পক্ষ থেকে উত্তরবঙ্গ রাষ্ট্রীয় পরিবহন নিগমের সঙ্গে আমার সঙ্গে যোগাযোগ করা হয়েছে বেশ কিছু গাড়ি দেওয়ার জন্য, যারা আটকে রয়েছে যাত্রীদেরকে গন্তব্যস্থলে পৌঁছে দেওয়ার জন্য। আমরা সেই গাড়ির ব্যবস্থা ইতিমধ্যে করেছি, সেই গাড়িগুলো রাঙাপানির দিকে যাচ্ছে। এবং আমরা আরও সিদ্ধান্ত নিয়েছি যে যদি দূরপাল্লার ট্রেনের এই লাইন বন্ধ থাকে বেশ কিছু সময় ধরে, অর্থাৎ আজকে, তাহলে আমরা কলকাতাগামী অ্যাটলিস্ট আরও এক দুটি বাসের সংখ্যা আমরা বাড়াবো, যাতে করে মানুষ নিশ্চিন্তে কলকাতা পর্যন্ত পৌঁছতে পারে। শিলিগুড়ি তেনজিং নোরগে বাস স্ট্যান্ড থেকেও সেটা আমরা ব্যবস্থা করছি। পাশাপাশি 10টি বাস আমরা রাঙাপানিতে পাঠাচ্ছি, সেখানে উদ্ধার কাজে সহযোগিতা করবার জন্য, এবং যারা যাত্রীরা আটকে রয়েছে তাদেরকে যাতে অ্যাটলিস্ট শিলিগুড়ি বা অন্য কোথাও নিয়ে আসা সম্ভব হয়, সেই কাজটা আমরা তদারকি শুরু করেছি। प्रारंभिक इन्फॉर्मेशन के हिसाब से ऐसा लग रहा है कि गुड्स ट्रेन के ड्राइवर ने सिग्नल को डिसरिगार्ड किया है और रियर एंड से कंचनजंगा को हिट किया है। कंचनजंगा का जो रियर मोस्ट पोर्शन था, जिसमें कि एक गार्ड का डिब्बा था, उसके बाद दो पार्सल कैरिंग कोचेस थे, वैन्स थे, जिनको हम VP कहते हैं, वो पार्सल वैन्स थे, उसके बाद जनरल डिब्बे थे दो। तो जो एक्सीडेंट हुआ है रियर एंड से, उसकी वजह से जो गार्ड का डिब्बा है वो क्षतिग्रस्त हुआ है, जो पार्सल वैन थी वो भी क्षतिग्रस्त हुई है, लेकिन उससे किसी जान का नुकसान नहीं है। उसके बाद जो GS है उसमें भी थोड़ा क्षति है, और उसके आगे की गाड़ी ठीक है। अभी रेस्क्यू कंप्लीट हो गया है, जितने भी इंजर्ड लोग थे उनको वहाँ के मेडिकल कॉलेज, नॉर्थ बंगाल मेडिकल कॉलेज है वहाँ पे सिलीगुड़ी में, वहाँ पहुँचा दिया गया है। उसके साथ ही एक्सीडेंट रिलीफ ट्रेन्स दो जो हैं वो भी चल पड़ी हैं, एक पहुँच गई है, दूसरी पहुँचने वाली है। जो फ्रंट पोर्शन है ट्रेन का जो कि अनअफेक्टेड है, उसको ठीक करके और डीजल लगा के उसको आगे ले जा रहे हैं, जिससे कि लोग अपने डेस्टिनेशन पे पहुँच जाएँ, पैसेंजर्स जो हैं वो अपने जो फंसे हुए हैं वहाँ पर इस घटना की वजह से वो अपने डेस्टिनेशन पर पहुंच जाए। और यह रेल विभाग तरफ पर कहा हुआ है से जीखन मालबाही रेलर पायलटे सिग्नल व्यवस्था अवमानना करिले तार फलते ये दुर्घटना संघटित होल, एटा विवरणी आग्रह से। आनफाले रेल दुर्घटना खूब प्रकाश देशर प्रधानमंत्री नरेन्द्र मोदी मृत्यु हुआ लोकर परियाल 2,00,000 टकार एककालीन सहाज्य घोषणा कर प्रधानमंत्री। আঘাতপ্রাপ্ত সকললৈ 50,000 টকাৰ সাহায্য ঘোষণা কৰিছে এক্স মাধ্যমযোগে। এই কথা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীৰ লগতে ৰাষ্ট্ৰপতি আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে টুইটযোগে জনালে শোক প্ৰকাশ। দেশৰ প্ৰধানমন্ত্ৰীয়ে ইয়া এক্স মাধ্যমযোগে গভীৰ শোক প্ৰকাশ কৰিছে এই দুৰ্ভাগ্যজনক ঘটনাক লৈ। আনফালে অমিত শ্বাহেও এক্স মাধ্যমত এটা পোষ্ট দিছে আৰু তেওঁ গভীৰ দুখ প্ৰকাশ কৰিছে। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহেও শোক সন্তপ্ত পরিয়ালবর্গলৈ গভীর সমবেদনা জ্ঞাপন করেছে যিসকলৰ মৃত্যু হয়েছে। দেশের রাষ্ট্রপতি দ্রৌপদী মুর্মুও এক্স মাধ্যমযোগে গভীর শোক প্রকাশ করেছে। ইতিমধ্যে টিভির পর্দাত আমি হেল্পলাইন নম্বরবর আপনার জানাই আছো। রেল বিভাগে যুর হেল্পলাইন নম্বর মুক্তি করে দিয়েছে। গুয়াহী রেল স্টেশনের মুক্তি হেল্পলাইন নম্বর এয়া হয়েছে 03612731621 আর 03612731622 আর 03612731623 এই নম্বরকিটা মুক্তি করা হয়েছে। মুঠতে কেবাটাও হেল্পলাইন নম্বর তাৎক্ষণিকভাবে রেল বিভাগে এই দুর্ঘটনা সংঘটিত হওয়ার পছতে মুক্তি করে দিয়ে লামডিং স্টেশনের হেল্পলাইন নম্বরও মুক্তি করা হয় 03674263958 03674263831 03674263120 03674263126 03674263858 গুৱাহাটী ৰেল ষ্টেচনৰ হেল্পলাইন নম্বৰকেইটা ইতিমধ্যে আমি কৈছোঁ 03612731621 03612731622 আৰু 03612731623
ইফালে রেল দুর্ঘটনা সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। পুৱা মই ৰেলমন্ত্ৰীৰ সৈতে কথা পাতিছোঁ, সমগ্ৰ বিষয়টো চাই আছে মুখ্য সচিবে। অসমৰ ব্যক্তি থাকিলে অনা আৰু চিকিৎসাৰ ব্যৱস্থা কৰিম বুলি কয় মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইখিনি কথা আমাক জানিবলৈ দিছে যে সমগ্ৰ বিষয়টো চাই আছে মুখ্য সচিবে, অসমৰ ব্যক্তি থাকিলে অনা আৰু চিকিৎসাৰ ব্যৱস্থা কৰিব অসম চৰকাৰে। ৰেল দুৰ্ঘটনা মই ৰাতিপুৱা অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ লগত কথা পাতিছোঁ। আমি চেষ্টা কৰি আছোঁ যে দুৰ্ঘটনাত পতিত কোনোবা ব্যক্তি অসমৰ পৰা আছে নেকি, নিহত ব্যক্তিসকলৰ নাম আৰু দুৰ্ঘটনাত আহত হোৱা ব্যক্তিসকলৰ নাম এতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে দিয়া নাছিল। মুখ্য সচিবে গোটেই বস্তুটো চাই আছে। অসমৰ যদি কোনো ব্যক্তি আছে আমি তেওঁলোকক উন্নত চিকিৎসা আৰু ঘৰলৈ উভতাই অনাৰ আমি ব্যৱস্থা কৰিম। ইফালে কাঞ্চনজংঘা ৰেল দুৰ্ঘটনাক লৈ আৰম্ভ হৈ পৰিছে ৰাজনীতি। ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ কেন্দ্ৰীয় চৰকাৰক আক্ৰমণ বিৰোধীৰ। ছ'চিয়েল মিডিয়াত ৰেলমন্ত্ৰীক টাৰ্গেট, কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহৰ। মল্লিকাৰ্জুন খাৰ্গেই ৰেল মন্ত্ৰালয়ক আখ্যা দিলে কেমেৰা চালিত আত্মপ্ৰচাৰৰ প্লেটফৰ্ম। প্ৰিয়ংকা গান্ধীয়েও প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। ৰেলত যাত্ৰীৰ সুৰক্ষাক লৈ প্ৰিয়ংকা গান্ধীয়ে প্ৰকাশ কৰিছে উদ্বিগ্নতা। প্ৰাক্তন ৰেলমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ কেন্দ্ৰীয় চৰকাৰক প্ৰশ্ন, ধাৰাবাহিক ৰেল দুৰ্ঘটনাৰ দায়িত্ব ল'ব কোনে? কংগ্ৰেছ নেত্ৰী ছামা মহম্মদৰ প্ৰশ্ন, এই পৰ্বতসমূহ ব্যৰ্থতাৰ দায়িত্ব কোনে স্বীকাৰ কৰিব? বালাছোৰ ট্ৰেজেডীৰ পাছতো ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে ৰেলৰ সুৰক্ষা ব্যৱস্থা উন্নত নকৰাৰ অভিযোগ ছামা মহম্মদৰ। অশ্বিনী বৈষ্ণৱৰ ধাৰাবাহিক ব্যৰ্থতাৰ পাছতো প্ৰতিবাৰেই তেওঁ কিয় ৰেল মন্ত্ৰালয়ৰ দায়িত্ব পাইছে বুলি মন্তব্য কংগ্ৰেছ নেত্ৰীগৰাকীৰ। এফালে কংগ্ৰেছৰ নেতা পৱন খেৰাৰো কিছু ভাষ্য আছে, শুনামা। लगातार एक के बाद एक ऐसे हृदय विदारक हादसों की एक लिस्ट बन गई है। कोरमंडल एक्सप्रेस उसमें थोड़े वक्त पहले ही हुआ था, लेकिन कोई पाठ सीखा हो सरकार ने, विभाग ने, मंत्री ने या मंत्रालय ने, वो देखने को नहीं मिलता। वही गैर जिम्मेदाराना बातें, वही गैर जिम्मेदाराना हरकतें। अब वहां जा रहे हैं मंत्री तो उसकी रील बनाएंगे और उसमें वाहवाही बटोरेंगे। अरे साहब, हम उस पार्टी से हैं जहां के मंत्री इस्तीफा दे देते थे जब रेल दुर्घटना होती थी। हमने वैसे उदाहरण दिए हैं इस देश को। आप वहां जाकर भी तालियां बटोर रहे हो, चैनल्स को फ्लैश हो रहा है, साहब मंत्री जा रहे हैं वहां, और चैनल्स तारीफ कर रहे हैं कि अरे मंत्री वहां जा रहे हैं। ये तो मतलब आपका एक ड्यूटी है, छोटी सी बात है, जा रहे हो, अच्छी बात है, जाना चाहिए, लेकिन ये हो क्यों रहा है दुर्घटना? इस पे जवाब कौन देगा? इसकी जवाबदेही कौन फिक्स करेगा? और भयंकर रेल दुर्घटना प्रतिटो अपडेट आमी परवर्ती समयत जनाय थाकिम। एटा आगबढ़िछो आन आन खबरर माजलै। মহানগৰীত ভয়ংকৰ ভূমিস্খলন, মহানগৰীৰ বশিষ্ঠৰ বিজয়পুৰত ভূমিস্খলন। ঘটনাত কথম্পি ৰক্ষা পৰিলে এজন লোক। ঘটনাৰ সময়ত শুই আছিল ভাৰ্গৱ পাঠক নামৰ লোকজন। ধ্বংসস্তূপত পৰিণত পৰিয়ালটোৰ ঘৰ। ভাৰ্গৱ পাঠক নামৰ লোকজনৰ পৰিয়ালটো ঘৰ ধ্বংসস্তূপত পৰিণত হয়। পাহাৰৰ পৰা হুৰাহুৰে খহি পৰিল মাটি আৰু গছৰ মূৰা। নেৰানেপেৰা বৰষুণৰ বাবে ভূমিস্খলনৰ এই ঘটনা। মহানগৰীত ভূমিস্খলন, মহানগৰীৰ বশিষ্ঠৰ বিজয়পুৰত এই ভূমিস্খলন। কথম্পিহে ৰক্ষা পৰিছে এজন লোক। ভূমিস্খলনৰ সময়তেই শুই আছিল ভাৰ্গৱ পাঠক নামৰ লোকজন সেই ঘৰটোৰ ভিতৰত। কোনোমতেহে ৰক্ষা পৰিছে, কোনোমতেহে ওলাই আহিবলৈ সক্ষম হৈছে। ইতিমধ্যে ধ্বংসস্তূপত পৰিণত হৈছে পৰিয়ালটোৰ ঘৰ। পাহাৰৰ পৰা হুৰাহুৰে খহি পৰিল মাটি আৰু গছৰ মূৰা। নেৰানেপেৰা বৰষুণৰ বাবেই এই ভূমিস্খলনৰ ঘটনা সংঘটিত হয়। অধিক জনাব আমাৰ সাংবাদিক উৎপল হালৈয়ে। নিশা অহা মুখলধাৰ বৰষুণৰ পিছতে ভূমিস্খলনৰ ঘটনা কেইবাস্থানতো সংঘটিত হৈছে। ঠিক একেদৰে মহানগৰীৰ সন্ধ্যাচল পাহাৰত থকা বিজয়পুৰতো আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, য'ত এগৰাকী লোকে প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছিলে। আৰু ৰাতিপুৱা শুৱাপাতিত শুই থকা অৱস্থাতে পুৱতি নিশা 4 বজাত তেওঁক আহি হেঁচা মাৰি ধৰিছিলে আৰু ভাৰ্গৱ পাঠক আছিলে তেখেতৰ নাম, কিন্তু তেখেতে সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে। আৰু এই মুহূৰ্তত আমি বিজয়পুৰৰ সেই ভাৰ্গৱ পাঠকৰ বাসগৃহত আছোঁ। সতীৰ্থ দৃশ্য দেখুৱাব যে এই দৃশ্য দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব যে কি ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছিলে, ভয়ংকৰ ভূমিস্খলন ঘটনা সংঘটিত হৈছিলে। আজি নিশাৰে পৰাও অহা মুখলধাৰ বৰষুণৰ পিছতে এনেদৰে তেখেতৰ বাসগৃহত হেঁচা মাৰি ধৰিছে আৰু 5 ইঞ্চি যি ৱাল আছিলে সেই ৱাল পৰ্যন্ত ভাঙি গৈ ভিতৰত
মাটিকে ধরে অন্যান্য যুক্ত সামগ্রী আছে বিশেষ করে গছর মূরা আসে সেই গছর মূরা প্রবেশ করে গেছিল আর সম্ভব হলে আমি তেখেতর মন্তব্য লোবলে চেষ্টা করি আর যেহেতু তেখেত আছে ভার্গব বা পাঠক ডাঙরিয়া কি হয়েছিল গোটেখিনি কথা জানিবলে চেষ্টা করি। আর দাদা কি হয়েছিল মানে রাতে তো গোটে রাতে বরষুণ গল, বরষুণ যাওয়ার পছর পুয়তি নিশা চারিটা বাজার তারমানে কি মাটি তো খহি পড়লে মই শুই থাকা অবস্থাতে মোর ভরি মানে ভাগ্যক্রমে মই মূরটো উল্টা পশ্চিম ফালে দিয়ে আসলো, আসলতে দক্ষিণ ফালে দিব লাগে মই পূব ফালে দিয়ে আসলো, পূব ফালে দিয়ার পিছত তারমানে মোর মূরটো বাঁচি গল, ভরি দুখনত পড়িছে, তারপর মই দৌড়া দৌড়িকে টান মারি ওলাই আহিছে, ওলাই আহিছো আর কি করব, এইটো তারমানে কি ভগবানে মোক বসাইছে, মই ভগবান বিশ্বাস করো তো ভগবানে মোক বসাইছে, নহলে মোর আজি মৃত্যু আসলে। আনফালে গুৱাহাটীৰ বিভিন্ন স্থানত কৃত্রিম বান, জনকপুৰৰ বিৰিণা পথৰ ঘৰে ঘৰে কৃত্রিম বান, পথ নির্মাণকারী সংস্থাৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে মহানগৰবাসীয়ে, নলা নির্মাণ কৰি আধাতেই কাম স্থগিত ৰখাৰ ফলত অঞ্চলটোত ভয়ংকৰ ৰূপ লৈছে কৃত্রিম বানৰ সমস্যাই, জলবন্দী অঞ্চলটোৰ সুমন্তা পৰিয়াল, মানুহৰ ঘৰৰ ভিতৰত পানী, শোৱনি কোঠাত পানী, খোৱা কোঠাত পানী, সকলো কোঠাতে কেৱল পানী আৰু পানী। গুৱাহাটী মহানগৰীত এনেধৰণেই কৃত্রিম বানে হাহাকার লগাইছে, জনকপুরের বিরিণা পথৰ ঘরে ঘরে এটা কৃত্রিম বান, পথ নির্মাণকারী সংস্থার বিরুদ্ধে ক্ষোভ উজাড়িছে মহানগরবাসী, নলা নির্মাণ করে আধাতেই কাম স্থগিত রখার ফলতেই অঞ্চলত কৃত্রিম বানে এনে ভয়ঙ্কর রূপ ধারণ করা বলে অভিযোগ উত্থাপন করেছে স্থানীয় লোকসকলে। আমি কিন্তু বারম্বার কৈছিলোঁ যে এনেকুৱা এটা সিচুয়েশন হয় আৰু বিভাগৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ যিজন তেখেতো জানে, তেখেতো পাইছে এই পৰিৱেশটো, গতিকে তেওঁ কৈছিলে যে এনেকুৱা হ'ব, আৰু আমি বাৰে বাৰে কৈছোঁ যে কামটো যিমান পাৰে সোনকালে আৰম্ভ কৰক, জানুৱাৰীতে ৱৰ্ক অৰ্ডাৰ পাইছে তেওঁ, ফেব্ৰুৱাৰী 23 তাৰিখ অৰ্থাৎ ফেব্ৰুৱাৰী লাষ্ট তেতিয়া তেওঁ কামটো আৰম্ভ কৰিছে, এতিয়া এটা মাটি ফিল আপ কৰিব লাগে, তেওঁ এতিয়া সেই কামটো বোলে অহাবাৰ মানে খৰালি পৰিলেহে মাটিটো ফিল আপ কৰিব, ইয়াতে 54 মান আছে, 54 ঘৰ আছে, বয়সীয়া মানুহ মেক্সিমাম আছে, তেওঁলোকৰ যদি এটা কিবা হঠাৎ ৰাতি কিবা এটা অসুবিধা হৈ যায় তেতিয়া কি অৱস্থা হ'ব আমি নিজেই তাৰ মানে হেৰি নাই, আমি মানে হেৰি হৈ যাম, মই একো ডিচিশ্যন দিব নোৱাৰা অৱস্থা এটা হৈ যাম। লেফ্টৰ ফালে যিটো জাৰ্নেলিষ্ট দিলে আছে তাতে মানে কি আমাৰ এই নালাটো তাতে বহুদিনৰ পৰা আমাৰ ব্লক হৈ আছে, যি মানে 2-3 দিন ধাৰাসাৰে নেৰানাপাৰে বৰষুণ আহি আছে, তাৰ ফলত মানে আমাৰ সকলো মানে বাসিন্দা মানে গৃহবন্দী হৈ আছে, গতিকে কোনোফালে যাব চলাচল কৰিব পৰা কোনো সুবিধা নাই। এই ড্ৰেইনৰ পানীটো মেইন ড্ৰেইনত পৰাগৈ নাই, আৰু মেইন ড্ৰেইনতো অলপ চিল্টেশ্যন আছে, সেইখিনি তেওঁলোকে ডিচিল্টিং কৰিব, সেইখিনি জাবৰ জোঁথৰ আছে বা চিল্ড আছে সেইখিনি চাফা কৰিলেও নিশ্চয় আমাৰ এই ড্ৰেইনৰ পানীখিনি তাত যাব। হোজাইত পুনৰ বানৰ তাণ্ডৱ, কপিলীৰ বাঢ়নী পানীয়ে বুৰাইছে বিস্তীৰ্ণ অঞ্চল, হোজাই আৰু পশ্চিম কাৰ্বি আংলঙৰ মাজত যোগাযোগ ব্যাহত হৈ পৰিছে, পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পথৰ ওপৰেৰে বাগৰিছে পানী, কুমৰাকটা অঞ্চলতো পথৰ ওপৰেৰে বাগৰিছে পানী, হোজাইত বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলীৰ পানী। হোজাইত পুনৰ বানৰ তাণ্ডৱ, কপিলীৰ বাঢ়নী পানীয়ে বুৰাইছে বিস্তীৰ্ণ অঞ্চল, হোজাই আৰু পশ্চিম কাৰ্বি আংলঙৰ মাজত যোগাযোগ ব্যাহত হৈ পৰিছে, পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পথৰ ওপৰেৰে বাগৰিছে পানী, কুমৰাকটা অঞ্চলতো পথৰ ওপৰেৰে বাগৰিছে পানী, হোজাইত মুঠতে বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলীৰ পানী। ইফালে খুলি দিয়া হ'ল উমৰাংচুৰ খান্দং জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট, খুলি দিয়া হৈছে প্ৰকল্পটোৰ 7খন স্লুইচ গেট, স্লুইচ গেট খোলাৰ পাছতে উফন্দি উঠিছে কপিলী নৈ, বানৰ কবলত হোজাই আৰু খেৰনীৰ বিভিন্ন অঞ্চল। অশান্ত মণিপুৰক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চস্তৰীয় বৈঠক, মণিপুৰৰ ডিজিপি ৰাজীৱ সিং, মণিপুৰ চৰকাৰৰ নিৰাপত্তা উপদেষ্টা কুলদীপ সিঙৰ সৈতে বৈঠক অমিত শ্বাহৰ, এই বৈঠকত উপস্থিত সেনা প্ৰধান জেনেৰেল মনোজ পাণ্ডে, পৰৱৰ্তী সেনা প্ৰধান লেফটেনেণ্ট জেনেৰেল উপেন্দ্ৰ দ্বিবেদীৰ, এই বৈঠকত উপস্থিত থাকে কেইবাগৰাকীও বিভাগীয় আমোলা বিষয়া। মণিপুৰ আজি এবছৰতকৈ অধিক সময় ধৰি জ্বলি আছে আৰু তাৰ বাবে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ মাজতো হাহাকাৰ লাগিছে, বিগত কাৰ্যকালত কেন্দ্ৰীয় চৰকাৰে মণিপুৰৰ ইস্যুটো সন্দৰ্ভত যেনেধৰণে এটা সমাধান সূত্ৰ উলিয়াব পাৰিব লাগিছিল সেয়া পৰা নাছিল, যাৰ বাবে বিৰোধীয়ে সমালোচনাও কৰিছিল, সমান্তৰালভাৱে মণিপুৰৰ দুয়োখন আসন সেয়েহে বিৰোধীয়ে জয়লাভ কৰিবলৈ সক্ষম হ'ল, সংসদীয় আসন
তার পিছত এতিয়া গৃহমন্ত্রীয়ে পুনৰ দায়িত্ব গ্ৰহণ কৰি এতিয়া অহান্ত মণিপুৰক লৈ চিন্তিত হৈ পৰিছে গৃহমন্ত্রীৰ এয়া উচ্চস্তৰীয় বৈঠক মণিপুৰৰ ডিজিপি ৰাজীৱ সিং মণিপুৰ চৰকাৰৰ নিৰাপত্তা উপদেষ্টা কুলদীপ সিংৰ সৈতে বৈঠক অমিত শাহৰ এই বৈঠকত উপস্থিত থাকে সেনা প্রধান জেনেৰেল মনোজ পাণ্ডে পৰৱৰ্তী সেনা প্রধান লেফটেনেণ্ট জেনেৰেল উপেন্দ্ৰ দ্বিবেদী বৈঠকত উপস্থিত থাকে কেইবাগৰাকীও বিভাগীয় আমোলা বিষয়া পুনৰ প্ৰহসনত পৰিণত হ'ল চৰকাৰৰ মিছন ফ্লাট ফ্ৰী অভিযান নিশাৰে পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে পুনৰ সৃষ্টি হ'ল কৃত্ৰিম বান হাতীগাঁও চানমাৰী ৰুক্মিণীগাঁও অনিলনগৰ নবীনগৰ পাঞ্জাবাৰী বেলতলা কাহিলীপাৰাকে ধৰি বহু অঞ্চল কৃত্ৰিম বানত বুৰ গ'ল ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঁঠু পৰ্যন্ত পানী জমা হোৱাত যাতায়াতত তীব্ৰ সমস্যাৰ সন্মুখীন হয় মহানগৰবাসী পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলতো এক হাহাকার অবস্থা দেখা গৈছে গুৱাহাটী মহানগৰীৰ ছবি গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আজি পুৱাৰে পৰা কৃত্ৰিম বান দেখিবলৈ পোৱা গ'ল হাহাকার এক অৱস্থা গুৱাহাটীৰ প্ৰতিগৰাকী লোকৰ গুৱাহাটীক ফ্লাট ফ্ৰী কৰাৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰিছিল ৰাজ্য চৰকাৰে ফ্লাট ফ্ৰী কৰাৰ বাবে শিলখাকুত উচ্ছেদো কৰিছিল ৰাজ্য চৰকাৰে বিশেষকৈ অনিলনগৰ নবীনগৰত সৃষ্টি হোৱা কৃত্ৰিম বান শিলখাকুৰ মাজেৰে নিয়াৰ পৰিকল্পনা কৰিছিল চৰকাৰে কিন্তু সকলো ফুটুকাৰ ফেনত পৰিণত হ'ল ইয়াৰ ৰাজ্য চৰকাৰৰ মিছন ফ্লাট ফ্ৰী টপ শ্ব'লৈ পৰিণত হৈছে কিয়নো ফ্লাট ফ্ৰী কৰাৰ বাবে চেষ্টা কৰিছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালে কিন্তু ৰাজ্য চৰকাৰৰ সকলো চেষ্টা ব্যৰ্থ হোৱাত মহানগৰীৰ ঠায়ে ঠায়ে সৃষ্টি হ'ল কৃত্ৰিম বান যাৰ ফলত আজি ঘৰৰ ভিতৰতো আবদ্ধ হৈ থাকিবলগীয়া হৈছে বহু অঞ্চলৰ ৰাইজ ওলাই আহিব পৰা নাই বিভিন্ন অঞ্চলৰ ৰাইজ ৰাত মে ছোটা সা বৰষুণ বাৰিশ হোৱা আৰু ইতনা পানী হৈ গিয়া অভি কেছে যায়েংগে কেছে যায়েংগে মে বলতা হওঁ যে প্ৰশাসন আপ লোগোনে দেখিয়ে হম লোগোকো ডাইভাৰ্চন চাহিয়ে অনিল নগৰ কা খুদ কা পানী ইয়ে নহি হে ইয়ে ডাইভাৰ্চন কৰনা চাহিয়ে ইয়ে বাহাৰ কা পানী আকে হম লোগ কা ইয়ে অনিল নগৰ মে ইয়ে ইয়ে হো জাতা হে ফ্লাট হো জাতা হে ইসলিয়ে বলতা হওঁ যে প্ৰশাসন আপ লোগোনে হম লোগোকো কা জো পানী হে ইয়ে বাঁধ হে কৃত্ৰিম বাঁধ ইসকো আপ ডাইভাৰ্চন কিজিয়ে উইদাউট ডাইভাৰ্চন নো সলিউশন থানমাৰি বুপচৰণী আৰু ইয়ে জৰুৰত কা পানী আপ লোগ ডাইভাৰ্চন কিজিয়ে তো হম লোগোকো কা ইয়ে খুদ কা পানী নহি হে ইয়ে পানী হম লোগোকো কা নহি চাহিয়ে হম লোগোকো ডাইভাৰ্চন চাহিয়ে উইদাউট ডাইভাৰ্চন নো সলিউশন আৰু এনেধৰণে জনসাধাৰণে অসন্তুষ্টি প্ৰকাশ কৰিছে খুব উজাৰিছে দৃশ্য আপোনালোকে দেখি অনুমান কৰিব পাৰিছে যে গুৱাহাটী মহানগৰীৰ এই গতানুগতিক সমস্যাটো আজিও সমাধানৰ নাম লোৱা নাই বহুতখিনি প্ৰকল্প উদ্বোধন কৰা হ'ল বহুকেইখন আঁচনি উদ্বোধন কৰা হ'ল ঠায়ে ঠায়ে উচ্ছেদ চলোৱা হ'ল কিন্তু বাস্তৱত সকলো ফুটুকাৰ ফেনতহে পৰিণত হ'ল চানমাৰীৰ দুটা দৃশ্য দেখুৱাইছোঁ ইয়াৰ চানমাৰী অঞ্চলৰ দৃশ্য আপোনালোকে দেখি হয়তো অনুমান কৰিব পাৰিছে যে সেই অঞ্চলৰ লোকসকল কেনে এক পৰিৱেশৰ মাজত থাকিবলগীয়া হৈছে পানী শুকোৱাৰ নামেই নলয় বৰষুণ আহে আৰু কেইজাকমান বৰষুণতেই পানী এক ঢলৰ সৃষ্টি হয় সেই পানীৰ ঢল ফালি ফালি বাহনসমূহ আগবাঢ়িব লাগে এয়া মাত্ৰ ৰাজপথৰ দৃশ্য কিন্তু গলি উপগলিৰ দৃশ্য ইয়াতকৈও শোচনীয় অতি ভয়ংকৰ বিভিন্ন প্ৰান্তৰ গলি উপগলিৰ দৃশ্য আৰু বহু লোকৰ বাসগৃহত একাঁঠু পৰ্যন্ত যে পানী হৈছে ইতিমধ্যে পূৰ্বৰ প্ৰতিবেদনত আমি সেইখিনি সম্প্ৰচাৰো কৰিছোঁ কি কৰিব ৱাদেহ নোপোৱা হৈছে এতিয়া গুৱাহাটী মহানগৰবাসীয়ে গুৱাহাটীত নাথাকিলেও বিপদ থাকিলেও বিপদ দবকাৰ টোলগেটত ভয়ংকৰ মাৰপিটৰ ঘটনা আৰক্ষী আৰু চালকৰ মাজত মাৰপিটৰ এই ঘটনা টোলগেটৰ নিৰাপত্তাৰক্ষীৰে সুৰাসক্ত চালকৰ মাৰপিট চালকে আক্ৰমণ কৰিলে মিণ্টুমণি গগৈ নামৰ হোমগাৰ্ডক দবকা আৰক্ষীয়ে পাছত চালকজনক আটক কৰে টোলগেটত আকৌ এবাৰ উত্তপ্ত পৰিস্থিতি এক ভয়ংকৰ মাৰপিটৰ ঘটনা দবকাৰ টোলগেটত আৰক্ষী আৰু চালকৰ মাজত মাৰপিটৰ এই ঘটনা টোলগেটৰ নিৰাপত্তাৰক্ষীৰে সুৰাসক্ত চালকৰ মাৰপিট লাগে চালকে আক্ৰমণ কৰে মিণ্টুমণি গগৈ নামৰ হোমগাৰ্ডজনক পাছত অৱশ্যে দবকা আৰক্ষীয়ে সেই চালকজনক কৰায়ত্ত কৰে
এক দুর্ভাগ্যজনক খবর ঈদৰ আনন্দৰ মাজতে মক্কাত করুণ ঘটনা সংঘটিত হৈছে মক্কাত অসমৰ তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে মক্কাত মৃত্যু বৰপেটাৰ জারিনা বেগম হাইলাকান্দিৰ সালাহা বেগম বৰভূঞা আৰু কাছাৰৰ সৈফউদ্দিন বৰভূঞা মৃত সালাহা বেগম বৰভূঞাৰ ঘৰ হাইলাকান্দিৰ লালাবজাৰ চন্দ্ৰপুৰ অঞ্চলত পদপিষ্ট হৈ মৃত্যু হৈছে এজনৰ অসুস্থ হৈ প্ৰাণ গৈছে আন এজনৰ অতি দুৰ্ভাগ্যজনক এক ঘটনা ঈদৰ আনন্দৰ মাজতে এই করুণ ঘটনা সংঘটিত হৈছে মক্কাত মক্কাত অসমৰ তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে মক্কাত মৃত্যু বৰপেটাৰ জারিনা বেগম হাইলাকান্দিৰ সালাহা বেগম বৰভূঞা আৰু কাছাৰৰ সৈফউদ্দিন বৰভূঞাৰ মৃত সালাহা বেগম বৰভূঞাৰ ঘৰ হাইলাকান্দিৰ লালাবজাৰ চন্দ্ৰপুৰ অঞ্চলত পদপিষ্ট হৈ মৃত্যু হৈছে এজনৰ অসুস্থ হৈ প্ৰাণ গৈছে আন এজনৰ আৰু আন এজনৰ এনেধৰণেই মৃত্যু হৈছে করুণ মৃত্যু হৈছে তেওঁলোকৰ মাজত এক দুৰ্ভাগ্যজনক ঘটনা আমি জনাইছোঁ তিনি হজ যাত্ৰীৰ মৃত্যু হৈছে অসমৰ পৰা হজলৈ গৈছিলে তিনি হজ যাত্ৰী আৰু তাতেই ৰোগত আক্ৰান্ত হৈ আৰু এগৰাকী পদপিষ্ট হৈ মৃত্যুমুখত পৰিছে অনিশ্চয়তাত ৰাজ্যৰ পাঁচ বিধানসভা সমষ্টিৰ উপনিৰ্বাচন সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত আহি পৰিছে নিৰ্বাচন অনুষ্ঠিত কৰাৰ জটিলতা কাৰণ সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত উলট পালট হৈছে বহুকেইটা সমষ্টিৰ পঞ্চায়তকে ধৰি বহুকেইখন গাঁও এনে পৰিস্থিতিত আজি এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে যি সময়ত সমষ্টিকেইটাত শাসক বিৰোধীয়ে নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা অধিক কৰি তুলিছে সেই সময়তে মুখ্যমন্ত্ৰীৰ ঘোষণাই বিবুধিত পেলাইছে ৰাজনৈতিক দলসমূহক অৱশ্যে এই সম্পৰ্কত নিৰ্বাচন আয়োগেহে গ্ৰহণ কৰিব চূড়ান্ত সিদ্ধান্ত উল্লেখযোগ্য যে চামগুৰি চিদলি বিহালী বঙাইগাঁও আৰু ধলাই সমষ্টিৰ পাঁচোজন বিধায়ক সাংসদৰূপে নিৰ্বাচিত হোৱাৰ পাছতেই সমষ্টিকেইটাত আসন্ন আছিল বিধানসভা নিৰ্বাচন উপনিৰ্বাচন হয় বা নহয় কাৰণ এইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব যদি ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী গতিকে আমি উপনিৰ্বাচন নাপাতোঁ তেনেকুৱাতো হ'ব পাৰে সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই ছিকিমত এতিয়াও অব্যাহত আছে ধাৰাষাৰ বৰষুণ ভূমিস্খলনৰ ফলত আবদ্ধ হৈ থকা 1200গৰাকী পৰ্যটকক এতিয়াও উদ্ধাৰ সম্ভৱ হৈ উঠা নাই প্ৰতিকূল বতৰৰ বাবে ছিকিমৰ বহু ঠাইত যাতায়াত ব্যাহত হোৱাৰ লগতে সকলো প্ৰকাৰৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নামচি আৰু মংগন জিলাত আটাইতকৈ বেছি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে 12 আৰু 13 জুনৰ পাছৰ পৰা জিলা দুখনলৈ যাতায়াত কৰিব পৰা নাই ঠায়ে ঠায়ে তিস্তা নৈৰ ঢলে ছিগিনিছে বাট পথ ইফালে দেওবাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দল সাজু হৈছিল যদিও প্ৰতিকূল বতৰৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল ধাৰাষাৰ বৰষুণৰ বাবে হেলিকপ্টাৰ উৰণৰ ক্ষেত্ৰত ব্যাঘাত জন্মে শুকুৰবাৰৰ পৰাই উদ্ধাৰ অভিযান আৰম্ভ কৰিছিল ছিকিম চৰকাৰে কিন্তু সম্ভৱ হৈ উঠা নাছিল অৱশেষত বিধ্বস্ত পথেৰেই উদ্ধাৰ অভিযান আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰে ছিকিম চৰকাৰে উল্লেখযোগ্য যে লাচুং চুংথামত আবদ্ধ হৈ আছে 1200গৰাকী দেশী বিদেশী পৰ্যটক লাচুং আৰু মংগলৰ মাজত থকা এখন দলং ভাঙি যোৱাৰ ফলত পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিছে কিয়নো সেনাই নিৰ্মাণ কৰা ব্ৰেইলি ব্ৰিজখন উটুৱাই নিছে পানীৰ ঢলে সদ্যহতে আকাশী পথেৰে আবদ্ধ পৰ্যটকসকলক এয়াৰলিফ্ট কৰাৰ চেষ্টা পুনৰ চলোৱা হ'ব যদি সেয়া সম্ভৱ নহয় তেতিয়াহ'লে পথেৰেই উদ্ধাৰৰ চেষ্টা চলোৱাৰ সম্ভাৱনা আছে কিন্তু পথসমূহত ভূমিস্খলনৰ সম্ভাৱনা থকাৰ বাবে এতিয়াও সিদ্ধান্ত লোৱা নাই এই ক্ষেত্ৰত ইফালে বান আৰু ভূমিস্খলনত নিহত ছিকিমৰ 16গৰাকী লোকৰ পৰিয়াললৈ ছিকিম চৰকাৰে ঘোষণা কৰিছে এককালীন সাহায্য প্ৰতিগৰাকী নিহতৰ পৰিয়াললৈ 5,00,000 টকা ক্ষতিপূৰণ দিয়া হ'ব বুলি ঘোষণা কৰা হৈছে ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ কিন্তু কিছু সময়ৰ পাছতে লৈ আহিম দ্ৰুত সংবাদ নমস্কাৰ